আগন্তুক গণৰাজ্য দিৱসৰ কাৰ্যসূচীত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰিব ইজিপ্তৰ ৰাষ্ট্ৰপতি আব্দেল ফাদাহ অল চিচিয়ে। ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এই কথা নিশ্চিত কৰে। যোৱা 16 অক্টোবৰত বৈদেশিক মন্ত্ৰী এছ জয়শংকৰৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইজিপ্তৰ ৰাষ্ট্ৰপতিলৈ আমন্ত্ৰণ পত্ৰ প্ৰেৰণ কৰিছিল। উল্লেখযোগ্য যে চলিত বৰ্ষত দুয়োখন দেশে কূটনৈতিক সম্পৰ্কৰ 75 বৰ্ষ উদযাপন কৰিছে। আনকি ভাৰতৰ অধ্যক্ষতাত অনুপস্থিত G20 সন্মিলনত ইজিপ্তক অতিথি দেশৰূপে আমন্ত্ৰণ জনোৱা হৈছে। লগতে 1950 চনৰ পৰা ভাৰতে গণৰাজ্য দিৱসত একোগৰাকী বন্ধু ৰাষ্ট্ৰনেতাক মুখ্য অতিথিৰূপে আমন্ত্ৰণ কৰি আহিছে। সেই অনুসৰি 2007 চনত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন, 2015 চনত আমেৰিকাৰ ৰাষ্ট্ৰপতি বৰাক অবামা আৰু 2020 চনত ব্ৰাজিলৰ ৰাষ্ট্ৰপতি জাইৰ বলছোনাৰো আদিয়ে এই নিমন্ত্ৰণ ৰক্ষা কৰিছিল। ব্যুৰো ৰিপৰ্ট, আৰান নিউজ।